আপুনি চাই আছে লাইভ আৱাৰ, মই জয়ন্ত মাধৱ গোস্বামী। আজি গুৱাহাটী মহানগৰীত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। মহানগৰ জিলা প্ৰশাসনে জাৰি কৰিলে নিৰ্দেশনা, কৃত্ৰিম বানৰ বাবে বন্ধ ঘোষণা কৰা হৈছে সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান। গুৱাহাটী পৌৰ নিগম এলেকাত বন্ধ সকলো শিক্ষানুষ্ঠান, ভয়ংকৰ দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ এই সিদ্ধান্ত। আজিও জলমগ্ন হৈ আছে গুৱাহাটীৰ বিভিন্ন অঞ্চল। ভয়াবহ কৃত্ৰিম বানৰ পৰিপ্ৰেক্ষিতত আজি মহানগৰীৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। কালি গুৱাহাটীৰ ৰাজপথত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ল কৃত্ৰিম বানৰ বাবে। 10 ঘণ্টা পৰ্যন্ত স্কুল বাছ আবদ্ধ হৈ থাকিবলগীয়া হ'ল। হাজাৰ হাজাৰ যান বাহন হাজাৰ হাজাৰ মহানগৰবাসী বাহনত আবদ্ধ হৈ থাকিবলগীয়া হ'ল। আৰু সেই ভয়াৱহ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আজি কামৰূপ মেট্ৰ'ৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে। কৃত্ৰিম বানৰ বাবে সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান বন্ধ ঘোষণা মহানগৰ জিলা প্ৰশাসনৰ। অভাৰ স্মাৰ্ট গুৱাহাটী সোমবাৰে বিয়লিৰ পৰা দুপৰ নিশালৈ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হ'ল মহানগৰবাসী। বিয়লি 3 মান বজাৰ পৰা প্ৰায় 1.5-2 ঘণ্টা ধৰি হোৱা এজাক ধাৰাসাৰ বৰষুণৰ ফলত হোৱা ভয়ংকৰ কৃত্ৰিম বানত দুপৰ নিশালৈকে মহানগৰীৰ ৰাজপথত তীব্ৰ যান জঁটৰ সৃষ্টি হয়। 11-12 ঘণ্টা পৰ্যন্ত ৰাজপথতে আবদ্ধ হৈ থাকিবলগীয়া হ'ল হাজাৰ হাজাৰ বাহন। বিয়লিৰ ভাগত অহা এজাক বৰষুণত স্থবিৰ হৈ পৰিল স্মাৰ্ট গুৱাহাটী। আনহাতে আজিও মহানগৰীৰ বহু অঞ্চলত কমা নাই কৃত্ৰিম বান। ৰুক্মিণীগাঁও, হাতীগাঁও, বেলতলা, পাঞ্জাবাৰী আদি বিভিন্ন অঞ্চলত এতিয়াও আছে কঁকাল পৰ্যন্ত পানী। এজাক ধাৰাসাৰ বৰষুণতে 12 ঘণ্টাৰো অধিক সময় স্তব্ধ হৈ পৰিল গুৱাহাটী মহানগৰ। কৃত্ৰিম বানত গুৱাহাটী মহানগৰবাসী দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়তে খবৰ নাই চৰকাৰৰ কোনো প্ৰতিনিধিৰ। ক'ত গ'ল অভাৰ স্মাৰ্ট গুৱাহাটীৰ মেয়ৰ মৃগেন হৰণীয়া? ক'ত আছে গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘাল? 10 বছৰে মেয়ৰ হিচাপে থকা মৃগেন হৰণীয়াই কি কৰিলে গুৱাহাটীৰ বাবে? মহানগৰবাসীৰ অভাৱনীয় দুৰ্যোগৰ সন্মুখীন হোৱাৰ সময়ত দেখা দেখি নাই কথাই কথাই ফুলজাৰি মৰা মৃগেন হৰণীয়াৰ। আনহাতে গুৱাহাটীৰ বাবে যথেষ্ট উন্নয়নৰ ফুলজাৰি মৰা মন্ত্ৰী অশোক সিংঘালৰ নাই কোনো খবৰ। এতিয়ালৈকে জনতাৰ দুৰ্দশাৰ বুজ ল'বলৈ ওলাই আহিবলৈ সাহস হোৱা নাই মন্ত্ৰী অশোক সিংঘাল, মেয়ৰ মৃগেন হৰণীয়াৰ। আনহাতে যান জঁট ৰোধ কৰাত চূড়ান্তভাৱে ব্যৰ্থ হ'ল মহানগৰীৰ যান বাহন আৰক্ষীৰ লগতে প্ৰশাসন। এজাক বৰষুণতে বন্ধ কৰিবলগীয়া হ'ল মহানগৰীৰ সকলো শিক্ষানুষ্ঠান। ইফালে গুৱাহাটীৰ কৃত্ৰিম বান ৰোধৰ বাবে শিলসাকোত চলাইছিল উচ্ছেদ অভিযান, কিন্তু সেই উচ্ছেদ কৰিও যেন সফল নহ'ল গুৱাহাটী মহানগৰ। আমি দৃশ্য দেখুৱাইছো বিভিন্ন প্ৰান্তৰ, আমি দৃশ্য দেখুৱাইছো। এয়া যোৰাবাটৰ এইখিনি মুহূৰ্তৰ দৃশ্য। বোকাৰে উপচি পৰিছে ৰাজপথ, একাকাৰ হৈ পৰিছে পথ উপপথ সকলো। এতিয়া পথ মুকলি কৰাত নামি পৰিছে প্ৰশাসন। এয়া যোৰাবাটৰ দৃশ্য আমি দেখুৱাইছো। কালি দৃশ্য আমি দেখুৱাইছিলোঁ যোৰাবাটত সাগৰ সদৃশ বানৰ সৃষ্টি হৈছিল। এজাক সাধাৰণ বৰষুণ দিলেই যোৰাবাটত অভাৱনীয় অভূতপূৰ্ব বানৰ সৃষ্টি হয়। আৰু সেই বানত ঘণ্টাৰ পিছত ঘণ্টা উজনি মোৱা যাত্ৰীসকল বা উজনিৰ পৰা গুৱাহাটীলৈ অহা যাত্ৰীসকল আবদ্ধ হৈ থাকিবলগীয়া হয়। উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম এই দুৱাৰমুখৰ এয়াই দুৰৱস্থা। এয়া একাঁঠু এবুকু পৰ্যন্ত বোকাত এতিয়া পোত গৈছে ৰাজপথ। যোৰাবাটৰ পৰা মৌচম বৈশ্যৰ সৈতে আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। মৌচম পৰিস্থিতি বৰ্তমান কেনেকুৱা? হয় জয়ন্ত, নিশ্চয়কৈ ক'ব লাগিব, এজাক বৰষুণত যোৰাবাটৰ কৃত্ৰিম বানৰ ফলত উজনি নামনি সম্পূৰ্ণ যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছিল। যোৱা কালি নিশা প্ৰায় 10 বজালৈকে এক প্ৰকাৰ স্তব্ধ হৈ পৰিছিল উজনি নামনি যাতায়াত। যি ক'ব লাগিব মেঘালয় সংযোগী পথ আৰু উত্তৰ পূবৰ এই দুৱাৰমুখস্বৰূপ যোৰাবাটত বৰ্তমান এক কদৰ্যময় পৰিৱেশ, আৰু এই বোকাসমূহ চাফা কৰাত লাগিছে একাংশ লোক। আৰু নিশ্চয়কৈ ক'ব লাগিব দীৰ্ঘদিনীয়া এই সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। একাঁঠু পৰ্যন্ত বোকা আৰু একাংশ আচলতে স্থানীয় ব্যৱসায়ীয়ে ইয়াত বোকা চাফা কৰাত তেওঁলোক নিজে হাতে কামে লাগিছে। আৰু নিশ্চয়কৈ ক'ব লাগিব যে
উত্তৰ পূৰ্বাঞ্চলৰ এই দুৱাৰমুখ স্বৰূপ মই দেখুৱাই আছো পৰিৱেশ। এই যি মেঘালয় অভিমুখে প্ৰৱেশ পথ, এই প্ৰৱেশ পথটো বন্ধ হৈ আছিলে দীৰ্ঘ সময় ধৰি। কালি যদি আমি দেখুৱাইছিলো হয় মৌচুম, এই মুহূৰ্তত জানিব বিচাৰিম পথ মুকলি কৰাৰ ক্ষেত্ৰত প্ৰশাসনে কিবা উদ্যোগ লৈছে নে নাই। আপুনি উল্লেখ কৰিছে যে স্থানীয় লোকসকলে পথ পৰিষ্কাৰ কৰাত নামি পৰিছে, এইখিনি মুহূৰ্তত প্ৰশাসনৰ কিবা তৎপৰতা উদ্যোগ দেখিব পোৱা হৈছে নে নাই? হয় জয়ন্ত, নিশ্চয়কৈ এই কথা আমি স্থানীয় যিসকল ব্যৱসায়ী আছে সেই ব্যৱসায়ীসকলৰ পৰা মন্তব্য ল'ম। কি ক'ব আপোনালোকৰ যে ইয়াত যি বোকাময় পথৰ সৃষ্টি হৈছে, এই নিৰাময়ৰ ক্ষেত্ৰত প্ৰশাসনে ব্যৱস্থা লৈছেনে আপোনালোকে নিজে কৰিব লাগিব? প্ৰশাসনৰ কোনো ব্যৱস্থা নাই ইয়াত, আৰু ইয়াতে প্ৰশাসন বোলা বস্তুটো থাকিলে এতিয়ালৈকে বৰ্তমান জি চি বি আহি চাফা হ'লে হয়, আৰু ইয়াত কোনো গুৰুত্ব দিয়া মানুহ নাই। এই বোকা পানী যাৰ ব্যৱসায় আছে তাৰ অনিষ্ট হৈ আছে, আৰু প্ৰত্যেক ব্যৱসায়ে নিজৰ নিজৰ চফা কৰি লৈ আছে। আৰু তাৰ বিষয়লৈ আৰু ক'বলৈ নাই, এই বস্তুটো হৈছে এনেকুৱা পৰিৱেশত নৰ্থ ইষ্টৰ ভিতৰত এইটো জোৰাবাদ বুলি ক'লে চাৰিওদিশে যোৱা যায়, চাৰিওদিশে যোৱা মানে এইটো এটা স্থিৰ ঠাই, চাৰিওফালে ইয়াত মানুহ বিহুপে। ইয়াত যদি এনেকুৱা অৱস্থা ভয়াৱহ বানপানী হয়, গাড়ী ডুব যায়, মানুহে পোট খায়, ব্যৱসায় কোনো স্থান নাথাকে, কেতিয়াবা যদি দুহেজাৰ ৰুটি চুটি বলাইছে সেয়াও বন্ধ কৰি লাখ লাখ টকাৰ বস্তু পেলোৱা যায়, আৰু তাৰ বিনিময়ত এইটো বস্তুটো কালভাৰটো হৈছে ডাউন। এই জগাটো ডাউনৰ কাৰণে বিশেষকৈ এনেকুৱা হৈ আছে পানী, আৰু ওপৰৰ পৰা যিমান পানী আহে ইয়াতে পৰে। জোৰাবাটৰ কৃত্ৰিম বান ৰোধৰ ক্ষেত্ৰত কোনো ধৰণৰ বিজ্ঞানসন্মত পদক্ষেপ আজি গ্ৰহণ কৰা নহ'ল। মৌচুম, আপুনি দৃশ্য আমাক দেখুৱাই থাকক, অনিল নগৰ নবীন নগৰ কেনে আছে সেই বিষয়ে আমাক জনাব। পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমাৰ সতীৰ্থ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকা। বীৰিঞ্চি, বৰ্তমান পৰিস্থিতি কেনেকুৱা অনিল নগৰ নবীন নগৰত? নিশ্চয়কৈ যে আচলতে দেখা পোৱা গৈছে যোৱাকালি যি আচলতে যাক মুকুলধাৰ আচলতে বৰষুণ হ'ল, তাৰ পাছতে আচলতে অনিল নগৰ আৰু নবীন নগৰত বৰ্তমান এই অৱস্থা। আৰু দেখা পোৱা গৈছে যে আচলতে অনিল নগৰ বা নবীন নগৰ বাকীৰ বাবে এটা সৌভাগ্য যে নিশাৰ ভাগত আচলতে বৰষুণ নহ'ল, যাৰ ফলত ইয়াত পুৱাৰ ভাগত এছ ডি আৰ এফে নাও ব্যৱস্থা কৰিছিল যদিও বৰ্তমান সময়ত কিন্তু আচলতে নাও চলাব পৰাকৈ আচলতে ইয়াত পানী আচলতে কমি গৈছে। ৰাস্তাত যিহেতু ৰাবাৰ বুট লাগি গৈছে, গতিকে তেখেতসকল এই মুহূৰ্তত এইসকল লোকক কেৱল এখন ৰিক্সাৰে এইসকল লোকৰ বাবে এই মুহূৰ্তত সাৰথি হৈ পৰিছে। আৰু দেখা পোৱা গৈছে যে চাৰি পাঁচটাকৈ যিহেতু পাম্পেৰে পানী ইয়াৰ পৰা অনিল নগৰ নবীন নগৰৰ পৰা আচলতে ইয়াৰ পৰা উলিয়াই থকা হৈছে, গতিকে কিছু পৰিমাণে পানী অনিল নগৰ আৰু নবীন নগৰত কমিছে। কিন্তু দেখা পোৱা গৈছে যে মানুহৰ কিন্তু দুৰ্দশা আচলতে কমা নাই, কিয়নো ঘৰৰ পৰা এই মুহূৰ্তত ওলাই আহিবৰ কাৰণে সকলোৱে চিন্তা কৰিব লগা হৈছে। যদি ক'ৰবাত ৰিক্সা এখন পাইছে তেতিয়া তাতে আচলতে দুই তিনিজন মানুহ আচলতে ইয়ালৈ এনেদৰে মূল ৰাজপথলৈ ওলাই আহিব লগা হৈছে। আৰু দেখা পোৱা গৈছে, দাদা মই আপোনাৰ ওচৰত আহিছোঁ যে বৰষুণ নাযাক হ'লে অনিল নগৰ নবীন নগৰ এটা সাংঘাতিক সমস্যাৰ সন্মুখীন হয়, আপোনালোকে দীৰ্ঘদিন ধৰি ভুগি আহিছে, মানে অতি ভয়াৱহ। কালি যিটো বানপানী আছিলে একেবাৰে ভয়াৱহ বানপানী, আপোনাৰ ৰাতি দুপৰীয়া দুটা বজাৰ পৰা এজাক বৰষুণ, তাৰপিছত আপোনাৰ ঠাউনি নোহোৱা পানী, এইবোৰকো পানী হ'লে আমাৰ ইয়াতে। সেইকাৰণে কৈছোঁ যে প্ৰশাসনৰ কোনো এজন ব্যক্তি এতিয়ালৈ আমাৰ ইয়াত নাহিলে সেইটোৱে আমাৰ কাৰণে অতি দুৰ্ভাগ্যজনক। একে ইংগল মহোদয়, আপুনিতো নাহিলেই আৰু প্ৰশাসনৰ কোনো মানে এজন প্ৰাধিকাৰী এটা নাহিলে, সেইকাৰণে আমি দুৰ্ভাগ্যজনক আখ্যা দিছোঁ। আৰু লগতে এন ডি আৰ এফ বাহিনী আহিব লাগিছিল কালি ৰাতিয়েই, কিন্তু এন ডি আৰ এফ বাহিনী আহিছে আজি নটা বজাত আঠটা বজাত, কেনেকৈ আপোনাৰ চলিব? ইয়াততো নচলে নাও এতিয়া, এনেকুৱা পৰিস্থিতি। সেইকাৰণে কৈছোঁ আৰু এটা দুৰ্ভোগ ভুগিছোঁ কি বানপানী হ'ল, বানপানী এটা শেষ শুকাব হ'ল, কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে আমাৰ খোৱাপানীৰ অভাৱ। প্ৰতিটো টেংকিতে আপোনাৰ খোৱাপানীৰ এতিয়া আপোনাৰ গেলা পানী সোমাইছে, লেতেৰা পানী সোমাইছে, এই পানী খোৱাৰ উপযোগী নহয়। সেইকাৰণে প্ৰশাসনে অতি সোনকালে আমাক খোৱাপানীৰ ব্যৱস্থা মেয়ৰ মেগান খৰণীয়াই কথাই কথাই ফুলজাৰি মাৰিছে, কৃত্ৰিম বান ৰোধৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কৈছে, কিন্তু এজাক বৰষুণে সকলো উপহাস কৰিলে, উদঙাই তুলিছে। কি ক'ব এই মুহূৰ্তত প্ৰশাসনৰ কোনো এজন ব্যক্তিয়ে তাত উপস্থিত হোৱা নাই, কেৱল অনিল নগৰ নবীন নগৰেই নহয় কোনো স্থানতেই প্ৰশাসনৰ কোনো লোক উপস্থিত হোৱা নাই পৰিস্থিতিৰ বুজ ল'বলৈ। নিশ্চয়কৈ আচলতে যে অতি আচলতে পৰিতাপৰ বিষয় যে এই মুহূৰ্তত যদি চাই যে কেইজনমান বাইক আৰোহী এই মুহূৰ্তত আহি অনিল নগৰ এই স্থানত ৰখি আছে, তেওঁলোকে চিন্তা কৰিছে যে কেনেধৰণে এই পথছোৱা আচলতে তেওঁলোকে পাৰ হৈ যাব। আৰু দেখিছে যে কেৱল ৰিক্সাই এই মুহূৰ্তত এইসকল লোকৰ সাৰথি হৈ পৰিছে। যে দাদা মই পুনৰ আপোনাক এটা সুধিম যে মিগেন কৰণীয়ে এটা কথা কৈছিল যে তেওঁ শীঘ্ৰে গোটেই সমগ্ৰ গুৱাহাটী বানমুক্ত কৰি দিব, দুমাহ সময় লৈছিল, কিন্তু দেখা পোৱা গৈছে দুমাহ বাদেই দিয়ক এতিয়া এজাক বৰষুণতে এনেধৰণৰ এটা পৰিস্থিতি, কোনো এগৰাকী অফিচিয়েল আপোনালোকৰ ওচৰত অহা নাই, কোনো এটা স্থানত যোৱা নাই, কি ক'ব?
অতিকৈ দুৰ্ভাগ্যজনক আমাৰ কাৰণে। আচলতে কিছুমান কথা তেওঁলোকে কয়, কিন্তু কথা আৰু কামৰ মাজত তেওঁলোকৰ সামঞ্জস্য নাই। সেইকাৰণে কৈছোঁ যে কিছুমান তুলংগ মন্তব্য দিব নালাগে ইমান জনা মানুহখিনিয়ে অন্তত। সেইকাৰণে মহোদয়, আপুনি দুমাহ নালাগে, আপুনি এতিয়া আমাৰ ডাইভাৰ্চনখিনি কৰক না, এতিয়া কৰক। দুমাহটো বাদেই দিলোঁ আপোনাৰ কথা, কিন্তু এতিয়া আপুনি ডাইভাৰ্চন কৰক অনিল নগৰ নবীন নগৰৰ পানী উইদাউট ডাইভাৰ্চন ন' চলিউচন বাৰম্বাৰ কৈ আছোঁ আমি। সেইকাৰণে কৈছোঁ যে এনেকুৱা তুলুঙা মন্তব্য নিদিব, আৰু অতিশয় দুখ পাওঁ, কাৰণ আমি ইয়াৰে অনিল নগৰৰ আৱাসী আৰু আমি বহু বছৰ ধৰি ইয়াত বাস কৰি আছোঁ। প্ৰতি বছৰেই আমি এনেকুৱা এটা এনেকুৱা পৰিস্থিতিত কক পকাই থাকোঁ। এই কৃত্ৰিম বানপানী অতিশয় লেতেৰা পৰিস্থিতি, সেইকাৰণে কৈছোঁ অতি সোনকালে আমাৰ এইখিনি ডাইভাৰ্চন কৰক আৰু আমাক বচাওক। নিশ্চয়কৈ এইসকল লোকে মোৰ দাবী জনাইছে যে মিগেনকৰণীয়ে যিধৰণে আচলতে দাবী কৰে যে বানমুক্ত গুৱাহাটী এখন তেওঁলোকে ছবি আচলতে মানুহৰ আগত দেখুৱাই দিয়ে, প্ৰতিশ্ৰুতি দিয়ে, কিন্তু আচলতে বানমুক্ত মহানগৰৰ পৰিৱৰ্তে এজাক মুকুলধাৰ বৰষুণতে এনেধৰণৰ এটা পৰিস্থিতি। ইয়াত দেখিছে যে কেনেধৰণে গাড়ী আচলতে পানী ফালি ওলাই আহিব লগা হৈছে। অনিল নগৰ, নবীন নগৰ, ৰুক্মিণীগাঁও, আপুনি মহানগৰী যি স্থানতে নকওক, কালি বিয়লি ভাগৰ কথাটো বাদেই দিলোঁ যে এজাক এনেধৰণৰ বৰষুণ হ'লে আচলতে কি ধৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব, তাৰ কাৰণে আচলতে তেওঁলোক কোনো কাৰণতে আচলতে সাজু হৈ নাথাকে। ফলশ্ৰুতিত এই ধৰণৰ এটা পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হ'ল। গতিকে এই ধৰণে এনেকুৱা বাহন লৈ অহা যিসকল লোক আছে তেখেতসকলে পানী ফালি এতিয়া মূল ৰাজপথত ওলাই আহিব লগা হৈছে। গতিকে এই এনেধৰণৰ এটা পৰিস্থিতিৰ মাজত আচলতে গুৱাহাটীবাসীয়ে এনেকুৱা এটা ভয়ংকৰ পৰিস্থিতিৰ সৈতে সহাৱস্থান কৰি আছে বৰ্তমানে মহানগৰৰ বিস্তীৰ্ণ অঞ্চলৰ লোকে, এতিয়াও জলবন্দী জনতা মহানগৰীৰ। বিৰিঞ্চি আপুনি দৃশ্য দেখুৱাই থাকক। বলেন ভট্টাচাৰ্য আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ। বলেন, এতিয়া মহানগৰবাসীৰ প্ৰশ্ন, মহানগৰবাসীয়ে আচলতে জানিব বিচাৰিছে মৃগেন শৰণীয়া ক'ত আছে, ক'ত আছে গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘাল? দৃশ্যাংশ দেখুৱাইছিলোঁ যে 8 বজাৰ প্ৰতিবেদনত আমি দেখুৱাইছিলোঁ যে গুৱাহাটী মহানগৰীৰ ৰুক্মিণীগাঁৱৰ পথৰ দৃশ্যাংশ, আৰু এই মুহূৰ্তত একেই দৃশ্যাংশ দেখিবলৈ লৈছোঁ যে প্ৰায় এঘণ্টাৰ পিছতো কিন্তু সেই একেই পানী, অৰ্থাৎ ইতিমধ্যে 14 ঘণ্টা অতিক্ৰম কৰিলে যোৱাকালি অহা মুখলধাৰ বৰষুণৰ পিছত, আৰু তাৰপিছতো 14 ঘণ্টাৰ পিছতো একেই আচলতে পানী দেখিবলৈ পোৱা গৈছে। ৰাজপথত যিধৰণৰ পানী, মই উপপথসমূহৰ দৃশ্যাংশ এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিম। ৰুক্মিণীগাঁৱৰ বিপকুৰ সন্মুখৰ যিটো উপপথৰ দৃশ্যাংশ, এই মুহূৰ্তত ৰাবাৰ বাট লৈ তাত সাজু কৰি ৰখা হৈছে। সেই তাৰ বাহিৰে যেন ইয়াত এই মুহূৰ্তত বিকল্প নাই, ইয়াত বিকল্প এতিয়া মাথোন এটাই, সেয়া হৈছে ৰাবাৰ বোট। আৰু ৰাবাৰ বোট লৈ বাহিৰে ইয়াত একো বিকল্প নাই। এই মুহূৰ্তত আমি দেখুৱাবলৈ লৈছোঁ সেই দৃশ্যাংশ, য'ত আচলতে সেই উপপথৰ সেইসকল আৱাসী এই মুহূৰ্তত তেখেতসকলে সন্মুখত আহি অসহায় প্ৰশাসনৰ বিৰুদ্ধে তেখেতসকলে সোচ্চৰ হোৱা দেখিবলৈ পোৱা গৈছে। আমি সন্মুখলৈকে যাম, আগুৱাই যাম, তেখেতসকলৰ লগত কথাবলৈ চেষ্টা কৰিম, কাৰণ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে তেখেতসকলে চৰকাৰৰ হাই হাই ধ্বনিৰে তেখেতসকলে এই মুহূৰ্তত মুখৰিত কৰিছে, কাৰণ তেখেতসকলে অসহায়, কাৰণ প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। প্ৰশাসনে যিধৰণৰ এই মুহূৰ্তলৈকে এইসকল ৰুক্মিণীগাঁওবাসীক উদ্ধাৰ বা ৰুক্মিণীগাঁওবাসীৰ ওচৰত থিয় হ'ব লাগিছিলে সেয়া ব্যৱস্থা কৰা নাই। ওচৰলৈ আহিছোঁ যে প্ৰশাসনে এই মুহূৰ্তলৈকেও কোনো মন্ত্ৰীয়ে হওক বা মেয়ৰকে হওক ইয়াত দেখিবলৈ পোৱা নাই, অহা নাই, অহা নাই। আজি 2 দিন হৈ গ'ল, আজি এতিয়ালৈকে অহা নাই, কোনো অহা নাই এতিয়ালৈকে। কি কয় আচলতে প্ৰশাসনৰ এই নিলিপ্ত কি কয়? আহিব লাগে, আহি ৰাইজৰ সুবিধা কৰিব লাগে, সুবিধা কৰি দিব লাগে, এতিয়ালৈকে কোনো পৰ্যায় অহা নাই। মিছা কথা কোৱা নহয়, এইটো প্ৰকৃত ছবি, সঁচা ছবি। এইটো তাৰমানে আকৌ ক'ব লাগিলে কোৱাই হৈছে, এইটো সপোনৰ ডিজিটেল ইণ্ডিয়াৰ স্মাৰ্ট চিটিৰ প্ৰকৃত ছবি গুৱাহাটী মহানগৰীৰ। লাজ লগা বিষয়, গৌৰৱ অনুভৱ কৰোঁ আমি। একচুৱেলি আমি এখন গুৱাহাটী মহানগৰ বুলি গৌৰৱ অনুভৱ কৰোঁ, তাৰে এটা অংশ আমি প্ৰতিদিনে সদায় দেখা পোৱা কৃত্ৰিম বানত সৃষ্টি হোৱা সদায় প্ৰকৃত ছবি এইটো। এইটো তেওঁলোকে এতিয়া শুই আছে, ওপৰত যদি ক'ৰবাত জাগা আছে, সা সম্পত্তি বচাব লগা আছে, বচাই থাকক তেওঁলোকে। ৰাইজৰ খবৰ ল'ব নালাগে, আহিব নালাগে, তেওঁলোকে ক'ৰবাত যদি ওখ জাগা আছে বিচাৰি যাওক। এতিয়া যে আজি প্ৰায় 14 ঘণ্টা অতিক্ৰম কৰিলে যোৱাকালি, কিবা ব্যৱস্থা গ্ৰহণ হয় কৰিছে? কালি আহিছে বাৰু, এইটো মিছা কথা নহয়। অকল SDRF-ৰ 2খন ৰাবাৰ বোট দিছে, তাৰ বাদে অন্য একো ব্যৱস্থা কৰা। আমাক আৰু এটা কথা কৈ দিওঁ, আমাক ৰিলিফ নালাগে, কিন্তু মানুহখিনি বচাক, য'ত যোনে মানে এই কোনোবা অসুবিধাত পৰি আছে তেওঁলোকক উদ্ধাৰ কৰাৰ চেষ্টা কৰক, আৰু সমস্যাটো সমাধানৰ কাৰণে চেষ্টা কৰক। ৰিলিফ আমাক নালাগে, ব্ৰেড চাউল দাইল এইবিলাক নালাগে, সমস্যাটোৰ সমাধান যেতিয়া সোনকালে কৰিব লাগে কোৱাই হৈছে।
খুব কষ্ট হয়ে আছে। এই বাচ্চার এফেলে বেমার আজি তিন দিন ধরে, ইটা জলদি যাবর কারণে আইসু, ইটা এই রাস্তাঘাট এনেকা। সরকারে তো ভাল ব্যবস্থা এটা করব লাগে, লাগে না নালাগে? সপা রাতে হওয়া নাই, চলি কান্দি কান্দি চলিক লো উজগার খাটি আছো। ইটা জলদি যাম বলে রাতেপা রাতে নাখাই নলাই কেনে আইসু, ইটা রাস্তাঘাট আসছে এই ডালার। অকনমান চেষ্টা করব লাগে, সকালে মানুষের সুরক্ষা হোক, সুবিধা হোক। আপনি এম্বুলেন্স বার কে মাতিছিল নেকি? মাতা নাই, বর্তমান আইসু কষ্ট করি। এম্বুলেন্স কেনেকে যাব এই পানির মাঝেদি? মানুষে টিসকিব পারা নাই, মানুষে যাব পারা নাই। আর এম্বুলেন্স যাব পারিব নেকি? কোনটো পথ থাকে আপনি? মই পাঞ্জাবাড়ি কলেজ নগর নাম ঘর পর পাঞ্জাবাড়ি ইয়ালৈকে আপনি খোজ কাঢ়ি? ইয়ালৈকে খোজ কাঢ়ি আছো, গাড়িতে আহিছিলো, আধা ঘন্টাতে নুমাই দিলা, আধা ঘন্টা মান খোজ কাঢ়ি আহি পেলে নুমাই দিলা। 20 টকা এটা ভাড়া এনে গল, আমি গরিব মানুহ সেই আহিছিলো। কিন্তু এটা পাঞ্জাবাড়ির টাইম লাগিল, এটা আর যাওঁতে আর মানে যাব পারুয়ে না নোৱাৰোয়ে, সেই এটা আর চিন্তা হয়ে আছে। চলি লই ফেলে বাচ্চা এটা লই পেলানি। ভুক্তভোগী তেখেতে উল্লেখ করেছে যে চিকিৎসাজনিত সমস্যার কারণে ঘরের পর ওলাই আছে, কিন্তু ঘন্টার পিছত ঘন্টা পার করলে কিন্তু কোনো এই মুহূর্তে তেখেতের সমস্যা বা যি আসলে পরিবেশ, সেই পরিবেশের ক্ষেত্রে মোকাবিলা করবলে কোনো যেন এটা প্রশাসনের ইয়াত বিষয়া নাই, প্রশাসনের বরমূরিয়া সকল নাই, সেয়া আসলে দৃশ্যাংশ। আমি মূল রাজপথের জি এস রোডের দৃশ্যাংশ দেখাইছো, একাঠু পানি, একই সদৃশ পরিবেশ এই মুহূর্তে দেখাইছো। মূল উপপথের যে দৃশ্যাংশ দেখাইছো তাতো দেখবলে পাওয়া গেছে যে একই ধরনের পরিবেশ। মুখের ওপর কব পারি যে অসহায় এক পরিবেশের মাজত এই প্রশাসনের বিরুদ্ধে এয়া দেখবলে পাওয়া গেছে পুনর্বার সোচ্চর। সেই সকল এই মুহূর্তে রূপীগড় অঞ্চলের লোক, আর সেই সকল লোকে এই মুহূর্তে এইদরে সোচ্চর হয়েছে, আর এইদরে প্রশাসনের বিরুদ্ধে এই মুহূর্তে কোপ উঠাইছে। আর তেখেতসকলে যি আসলে এই গেলা দুর্গন্ধময় পানি, সেই পানিয়ে মূরত লো তেখেতসকলে ভাল পানি নাই, এই খাইছো লইছো, গা ধুইছো, ভাল পানির জায়গা গঙ্গা জল লইছো। আমার ইয়াত গঙ্গা জল আহি আছে, আমি ইয়ার ব্যবহার করে আছো, খাইছো লইছো, গা ধুইছো। হয় হয়, উপহার দিছে আমাক 2026-র কারণে উপহার দিয়েছে, গঙ্গা জল উন্নয়নের নামত গঙ্গা জল দিছে 2026-র কারণে আমাক দিয়ে আছে। আর ইয়ার এটা এটা অফার দিয়ে আছে। বলেন আপনি দৃশ্য আমাক দেখাই থাকক। এনেদরে পুটি দুর্গন্ধময় পানির সঙ্গে একেলগে অবস্থান করে প্রতিবাদ সাব্যস্ত করবল পরিস্থিতির সৃষ্টি হয়েছে মহানগরবাসী। বিদিনচি আছে আমার সুতরাং নবীনগরের বিদিনচি পুনের সংযুক্ত হয়েছো আপনার সুতরাং, কিমান দিনলে আর এনেদরে সহাবস্থান করব অনিলনগর নবীনগরবাসী কৃত্রিম বানর সুতরাং? নিশ্চয়কৈ আসলে এই মুহূর্তে এয়া দেখিছে যে এগারী বাইদেউ কেনে ধরনের পানি ফালি আসলে আহিবল হয়েছে। বাইদেউ মই আপনার সদায় বরষুণ দিলে বানপানী হয় রাস্তাত, ডিউটি করবলে অসুবিধা হয়। আর যাকালে বুকু পানিত গেছো রাতে 9টা বজাত, নগলেও নহয় নহয় বকি আছো, সেটাই আর উপায় নাই। আজি আহা নাই, আমি তো ওপরতে থাকো কিন্তু আহা নাই। হয়ে এইটো পানি থাকেই, এই একজাক বরষুণ দিলে পানি হয়ে যায় রাস্তাত, এই কিন্তু কমাব পড়া নাই। কি কম, দেখিছে সরকারে আজি ইমান বছরে এই পানি হয়ে রাখে এটাই আর। নিশ্চয় এনে ধরনের আসলে এই সকল লোকে যে সু বুঝাইছে যে এজাক বরষুণ হলে অনিলনগর নবীনগর এনে ধরনের এখন আসলে পরিস্থিতি আসলে দেখা পাওয়া যায়, এই সকলে আসলে অনুমেয় যে কিন্তু সরকার প্রশাসন সকলে আসলে জানে এই সমগ্র বিষয়টি, কিন্তু আসলে এই দীর্ঘদিনের সমস্যাটা আসলে পূরণ করবেন যি ধরনের ব্যবস্থা গ্রহণ করব লাগছে, যি ধরনের পদক্ষেপ লোব লাগছিল সেই পদক্ষেপ কিন্তু নোলাক লো আসলে এই সকল লোক যথেষ্ট সুবিধ। আর দেখা পাওয়া গেছে যে এই সকল লোকে কেনে ধরনের কুলাত সন্তান লো আসলে পানি ফালি আসলে যাবল হয়েছে এক বিপদজনকভাবে আসলে দেখা পাওয়া গেছে। এই মুহূর্তে এই অঞ্চলের এটা রিক্সায় আসলে সারথি হয়ে পড়ছে এই সকল লোকের, একাংশ লোক কিন্তু এই মুহূর্তে ঘরের ভিতর আবদ্ধ হয়ে থাকবল হয়েছে। স্কুল কলেজ যেহেতু আজি বন্ধ, তার কিছু পরিমাণে ছাত্র ছাত্রী সকল যথেষ্ট আসলে সুবিধা হয়েছে, কিন্তু তার পরিবর্তে যখন
সকল লোক আসলে নিজের কর্মস্থলী যাব লাগে সেই সকল লোক কিন্তু এই মুহূর্তে আসলে রাজপথর পানি দেখি ঘরতে আবদ্ধ হয়ে থাকবল হয়েছে। দুই একে আসলে এখন রিক্সাকে সারথি করে ওলাই আছে যদিও কিন্তু আসলে এই সরকারের এই ধরনের যে পদক্ষেপ কেবলমাত্র কেটামান পাম্পসেট লগাই আসলে দায়িত্ব সামরিব বিচারিছে তাক লো যথেষ্ট ক্ষোভ প্রকাশ করেছে এই সকল লোকে। আর দেখা পাওয়া গেছে যে অনিলনগর আর নবীনগর আসলে দীর্ঘদিনিয়া যি আসলে এই পদক্ষেপ দেখিছে যে এজন মাত্র পৌর নিগমের এজন লোকে এই মুহূর্তে নলা সমূহ আসলে সাফা করে থাকা দেখা পাওয়া গেছে যে অনিলনগর আর নবীনগর এনে ধরনের একটা পানির পরিস্থিতি তাত মাত্র এজন আসলে জিএমসির লোকে এনে ধরনের কাম করে থাকা একটা হাস্যকর বিষয় কেন যি সময় ইয়াত আসলে মেয়র বা অন্যান্য যি সকল প্রশাসনের লোক আছে তেওঁলোক উপস্থিত হয়ে সমগ্র পরিস্থিতি আসলে বুঝ লোব লাগিছিল কেনে ধরনের পানিখিনি উলিয়াই নিয়ার ব্যবস্থা করব লাগিছিল তার পরিবর্তে এজন মাত্র জিএমসির লোকে এই মুহূর্তের এখন হাতত কুর লৈ তেওঁ নলা সাফা করবলে যেন পানিখিনি উলিয়াই দিবর বাবে যেন ব্যবস্থা হয়েছে এয়া এক এক এই মুহূর্তত আসলে হাস্যকর বিষয়। এই মুহূর্তে যদি মেয়র মিগেন কর্ণিয়া এই দৃশ্য যদি দেখি আছে নিশ্চয় তেওঁ এই ক্ষেত্রে একটা পদক্ষেপ লোক বলে এই মুহূর্তে সকলে আশা করেছে কেন যে এজন লোকে অনিলনগর দরে একটা বৃহৎ এরিয়াত এজন মিউনিসিপালিটির লোকে এনে ধরনের হাতত কুর লৈ পানি উলিয়া নিব পাৰিব সেয়া এক হাস্যকর বিষয়। হয় নিশ্চয় হাস্যকর বিষয়। আপনি দৃশ্য দেখাই থাকক বীরিনসি, আমি আপনার সহিত আর পুনের সংযুক্ত হম। লগতে বলেন ভট্টাচার্য আছে আমার সহ অসীম দত্তর সহ আমি সংযুক্ত হম। আমি তার পূর্বে দেখাই লোক বিচার নিশার মহানগরীর কেইখনমান ছবি, কেইটামান বিশেষ দৃশ্য। এয়া জিএস রোডর দৃশ্য, গণেশগুড়ি উড়নক্ষেত্র দৃশ্য। এয়া দূর দূরল কেবল যান বাহন, হাজার হাজার যান বাহন ঘণ্টার পিছত ঘণ্টা আবদ্ধ হয়ে থাকবল হল। দশ বছরের পাছত গুয়াহাটি মহানগরীত এয়া ভয়ঙ্কর কৃত্রিম বান, নিমিষতে মহাসাগরত পরিণত হল গুয়াহাটি মহানগর। রাজপথে অভাবনীয় পরিস্থিতির সৃষ্টি হল, স্তব্ধ হয়ে পড়িল গুয়াহাটি মহানগরীর স্বাভাবিক জনজীবন, কৃত্রিম বানের বাবে স্তব্ধ হয়ে পড়িল পথ যোগাযোগ। চাওক এম্বুলেন্স পর্যন্ত এনেদরে আবদ্ধ হয়ে থাকবল হল রাজপথত। এম্বুলেন্স, স্কুল বাস, অসংখ্য যান বাহন আবদ্ধ হয়ে থাকিল কৃত্রিম বানের বাবে। বিলাই বিপত্তি নোহা হল মহানগরবাসীর, কৃত্রিম বানরে একাকার হয়ে পড়িল রাজপথ, নলা নর্দমা, ঘর বাড়ি সকল। আর ইয়া যানজট, কালির যে যানজট অব্যাহত আছে এইখানে মুহূর্তত যানজট অব্যাহত আছে মহানগরীর ঠায়ে ঠায়ে। আমি সতীর্থ সাংবাদিক অসীম দত্তর সহ সংযুক্ত হয়েছো। অসীম, পরিস্থিতি কেনেকুয়া বর্তমান? জয়ন্ত, এই মুহূর্তে মানে জিএস রোডত আছো আর জিএস রোডের সামগ্রিক মানে পরিবেশ মূল সতীর্থগার সহ সহযোগ মানে দেখাব বিচার। এনেদরে ইখনের পিছত সিখন গাড়ি সমূহ এটা আবদ্ধ হয়ে রয়েছে, ইখনের পিছত সিখন গাড়ি এনেদরে লানি নিচিকা শারীত রয়ে যাবলগা হয়েছে। কারণ ইয়ারপরা কিছু নিলগতেই থাকা যে রুক্মিণী গাঁর ট্রেফিক পয়েন্ট আছে, সেই রুক্মিণী গাঁর ট্রেফিক পয়েন্টত কিন্তু এই মুহূর্ত পর্যন্ত যদি আমি কোম এককাল পর্যন্ত পানি দেখবলে পাওয়া গেছে। এককাল পর্যন্ত পানি হওয়ার বাবে যান বাহন সমূহ সেই ট্রেফিক পয়েন্ট ক্রস করবা নাই বা ছয় মাইলের দিকে যাবা নাই, যার ফলত এনেদরে বাহন সমূহ রয়ে যাবলগা হয়েছে। আর প্রতিগী লোকের মজত এই মুহূর্তে এটাই চর্চা যে কেতিয়া এই জামর পৰা রক্ষা পাম বা কেতিয়া এই স্থানের পৰা আমি উলাই যাব পাৰিম। এখন বাস আছে, সেই বাসখনো এনেদরে রয়ে থাকা দেখবলে পাওয়া গেছে। আর তাত যখন যাত্রী আছে তেওঁলোকৰ সৈতে মই কথা পাতিব বিচারিম। দাদা, কিমান সময় হল ইয়াত রয়ে থাকা? আচ্ছা, মো 40 মিনিট মান হয়েছে, এটা অফিসত আহি আছিলো। তো এখন বেলেগ আপনার এই এসি বাসত আহিলো, সেইখন তো আগত বেয়া হয়ে থাকলে আকো বেয়া হয়ে আই এইখনত উঠিছো। এখন মানে বেয়া হল, বেয়া হওয়ার পিছন আন এখন উঠিলে সেইখনও একই পড়ে, এখনো আধা ঘন্টা হল আর। কত যাবা? বাগরবাড়ি পাঞ্জাবাড়ি যাম। কিমান সময় হল বাসত উঠি থাকা? আধা ঘন্টা মান হয়ে গেল। আধা ঘন্টা হয়ে গেল, আপনি কত যাব? মই পাঞ্জাবাড়ি বটা খুলে। কিমান সময় হল? আধা ঘন্টার উপর হয়েছে। আধা ঘন্টার উপর হল আগত পানি এককাল পর্যন্ত পানি আছে, গতি ইমানটা সম্ভব নহব হয়তো অতি সোনকালে আগবাড়ি যাওয়ার ক্ষেত্রে। কি করব কি করব, এটা মোর পূজা আছে। বিভিন্ন গৰাকী লোক তেওঁলোকে নিজৰ নিজৰ বিভিন্ন কামত গৈছে আৰু তাৰ পিছত কামত ওলাই অহাৰ পিছত ঘৰখনৰ পৰা ওলাই অহাৰ পিছতে এনেদৰে আদবাততে তেওঁলোক থমকি ৰবলগা পৰিৱেশৰ সৃষ্টি হৈছে। কাৰণ লানি নিচিকা ভিৰ তীব্র যানজট আর মই সামগ্রিক পরিবেশ মই এই মুহূর্তে পুনের দেখাইছো। ইখনের পিছত সিখন বাহন রয়ে গেছে, দুচকিয়া বাহনের পর আরম্ভ করে চারি চকিয়া। অসীম, অকনমান সময় রখাইছো আপনার, অকনমান সময় রখাইছো। একটা দৃশ্য আমি দেখাইছো, একজন ব্যক্তি এয়া হাতুরি তেও প্রতিবাদ সাব্যস্ত করেছে, হাতুরি তেও প্রতিবাদ জানাব বিচারিছে সমগ্র ঘটনার, তেও হাতুরিছে। বলেন ভট্টাচার্য আছে আমার সাথে।
আমি সেই মন্তব্য বলেন যদি সম্ভব হয় তেওঁৰ পৰা আমি সেই দৃশ্যাংশ দেখুৱাই আছো। এগৰাকী ব্যক্তি তেখেতে অভিনৱ এক প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছে, হেয়া হৈছে এই যে গেলা দুৰ্গন্ধময় এই পানী, সেই পানীত তেখেতে হাতুৰি নাড়ুৰি এই মুহূৰ্তত এক প্ৰতিবাদ সাব্যস্ত কৰিছে আমি দেখুৱাইছো। সেইগৰাকী ব্যক্তি কেইটামান মুহূৰ্তৰ পূৰ্বলৈ তেখেতে এই স্থানতে দেখিব পোৱা গৈছে সেই ধৰণে হাতুৰিছে, কেইটামান মুহূৰ্তৰ পূৰ্বে তেখেতে গংগাজয় হাতত লৈ তেখেতসকলে দেখিব পোৱা গৈছিলে প্ৰতিবাদ কৰিছে, আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে হাতুৰি নাড়ুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। আপোনাক ব্যতিক্ৰম ৰূপত দেখা গৈছে এইবাৰ হাতুৰি নাড়ুৰি অনুমান পায় নে নাপায় যে ইয়াত পানী হৈছে, চৰকাৰ প্ৰশাসনৰ যন্ত্ৰটো ইয়াত গম পায় নে নাপায়? প্ৰশাসনটো অহা দেখাই নাই, কালিৰ পৰা দেখাই নাই, কোনো এগৰাকী লোক ইয়ালৈ অহা নাই, নাই নাই দেখাই নাই। যদি তেওঁলোক আপোনালোকৰ ওচৰলৈ নাহে আপোনালোকৰ সমস্যা কি আছে কি নাই তেখেতসকলে কেনেকে জানিব? সেইটোৱেইটো কথা, আহিলে গম পাব ন, আহ এফালে যা। কিয় আমি আৰু এবাৰ প্ৰতিবেদৰ যদি দৃশ্যাংশ দেখুৱাব পাৰোঁ তেতিয়াহ'লে আমি এই মুহূৰ্তত দেখিবলৈ চেষ্টা কৰিছোঁ। সেইগৰাকী ব্যক্তি এই মুহূৰ্তত দেখিব পোৱা গৈছে যে তেখেতে হাতুৰি নাড়ুৰি এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, এই মুহূৰ্তত অভিনৱ এক কাৰ্যসূচী গ্ৰহণ কৰিছে, কাৰণ সেই কাৰ্যসূচীৰ এই মুহূৰ্তত এয়া পুনৰবাৰ আমি দেখুৱাইছিবলৈ লৈছোঁ যে সেই দৃশ্যাংশ যে সেইগৰাকী ব্যক্তি, আৰু সেইগৰাকী ব্যক্তি এক প্ৰকাৰ ক'ব পাৰি যে চৰকাৰৰ বিৰুদ্ধে, চৰকাৰ প্ৰশাসন যন্ত্ৰৰ বিৰুদ্ধে এয়া সজোৰে প্ৰতিবাদ। মূল ৰাজপথ, এয়া ৰাজপথৰ ওপৰত এইদৰে দেখিব পোৱা গৈছে হাতুৰি নাড়ুৰিছে তেখেতে, কাৰণ তাৰ বিকল্পৰূপে ইয়াত যি প্ৰশাসনিক যন্ত্ৰৰ যিখিনি ব্যৱস্থা থাকিব লাগিছিলে, উদ্ধাৰৰ কাৰণে যিখিনি ব্যৱস্থা থাকিব লাগিছিলে, সেই ব্যৱস্থা আজি পৰ্যন্ত নহ'ল, আৰু যাৰ কাৰণে এক প্ৰকাৰ এয়া এইগৰাকী ব্যক্তিৰ এক বিশেষ কাৰ্যসূচী এই মূৰত দেখিবলৈ পোৱা গৈছে। খুব প্ৰতিবাদ জনতাৰ মনত কি পৰ্যায়ত শিপাইছে এই কথাখিনি এক প্ৰকাৰ এই ছবিখনে স্পষ্টকৈ প্ৰমাণ কৰে। আৰু পুনৰবাৰ আমি মূল ৰাজপথলৈ ঘূৰি আহিছোঁ আৰু সেই ৰাজপথৰ দৃশ্যাংশ দেখিবলৈ লৈছোঁ। প্ৰায় এক কিলোমিটাৰ পথ সম্পূৰ্ণ দুই কাষে দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত পানী আৰু পানী। এনেকুৱা হৈছে যেন এতিয়া গুৱাহাটী মহানগৰবাসীয়ে বেগত একোখন গামোচা এটা হাফ পেণ্ট লৈ ফুৰিবই লাগিব, এতিয়া তাৰ বিকল্প নাই, উপায় নাই, এতিয়া কি কৰিব? মানুহখিনি ওলাব নোৱাৰে, চাৰিওফালে বন্ধ হৈ গৈছে, গাড়ী মাজতে বন্ধ হৈ গৈছে, ষ্টাৰ্ট বন্ধ, ৰাস্তাৰ মাজতে বন্ধ হৈ আছে, এইখিনি পানী এক বুকু কৰি পানী হৈছে, মানুহখিনি ওলাব নোৱাৰে, দুখীয়া সবচে দুখীয়া মানুহবিলাক কষ্ট হৈছে, হাজিৰা কৰি খোৱা দিন খোৱা মানুহবিলাকে দিন কামায়, এইবিলাকৰ কাৰণে কষ্ট হৈছে, ক'ত যাব এইখিনি মানুহ কষ্ট হয়। এইখিনি যদি ৰাস্তাত নালাখিনি বনাইছে, বনাই পেলাই যদি ঠিক বেছিয়ে হৈছে, আগতকৈ বেছিয়ে হৈছে, কিছুদিন আগতে বনাইছে, আপুনি যদি মন কৰে দেখিব পোৱা হৈছে কিছুদিন আগতে এই পথৰ দুই কাষে তাত নলা নিৰ্মাণ কৰা হৈছে, সেই নলাৰে আশা কৰা হৈছিল যে পানীৰ যি সমস্যা সেই সমস্যা হয়তো ৰোধ হ'ব, কিন্তু সেয়া নহ'ল, তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে যে পূৰ্বতকৈ অধিক ভয়ংকৰ হাৰতহে পানী বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে। নালাৰে মানুহে ভাবি ভবা হৈছিলে যে হয়তো পানীৰ সমস্যাটো ৰোধ হ'ব, নহয় জানো? হয় নিশ্চয় বলেন, সমস্যা সমাধান হ'ব দূৰৰ কথা, ক্ৰমাৎ যেন সমস্যা বৃদ্ধিহে পাইছে, দুঘণ্টাৰ বৰষুণে যেন তাকেই পুনৰবাৰ প্ৰতিপন্ন